গাইজ, কি খবৰ আপোনালোকৰ? ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই চেনেল। তো আজি পুনৰবাৰ আপোনালোকৰ কাৰণে এটা খুব ধুনীয়া ভিডিঅ' লৈ আহিছোঁ। আজি কৰিব গৈ আছোঁ হাজবেণ্ডৰ লগত প্ৰেংক, মানে আজি তাক মই খং কৰি থাকিম, গালি পাৰি থাকিম আৰু তাৰ ৰিয়েকশ্যন কেনেকুৱা হয় মই চাম। এতিয়া সি অকণমান ওলাই গৈছে, সি যেতিয়াৰ পৰা উভতি আহে ঘৰত তেতিয়াৰ পৰা ষ্টাৰ্ট কৰি দিম মোৰ প্ৰেংকটো। কিমানখিনি ছাকচেছ হ'ব নাজানো, বাট আপোনালোকে কৈ থাকে ন প্ৰেংক ভিডিঅ' লাগে ফিণ্ডৰ লগত। তো প্ৰেংক কৰিবলৈ গৈ আছোঁ তাক, যিমান পাৰোঁ মই খং কৰি থাকিম, গালি পাৰি থাকিম প্ৰত্যেকটা কথাতে। তো দি আহি পাইছে, এতিয়া সি কলিং বেল বজাই আছে আৰু মই গাঁও দুটা এনেকৈ ঢাকি দিছোঁ, মানে আমাৰ চফাখনৰ মাজত থৈছোঁ ফোনটো যাতে সি গম নাপায়। মাও কিবা দি আছে বাথৰুমত, আহিয়ে গা ধুব গ'ল আৰু তাৰ পেণ্টটো এইটো আহি পিন্ধিব, মানে সি তাৰ বাকীকেইটা পেণ্ট আছে ধুই দিছিল মায়ে, তো এইটো পেণ্ট আছে বাচি কিনে সি পিন্ধিবৰ কাৰণে। তো এইটো কি কৰোঁ মই, সি যেতিয়া মোক পেণ্টটো ক'ত বুলি সুধিব মই ক'ম যে বাথৰুমত থৈ দিলোঁ ধুবৰ কাৰণে। হা, এইটো পেণ্টো মই লুকাই থৈ যাওঁ মোৰ বাথৰুমত, সি সেইটো বাথৰুমত গৈছে, মই এইটো বাথৰুমত লুকাইছোঁ। তাক ক'ম যে নাই মই পেণ্টটো হেৰি কৰিলোঁ। ভিজাই দিলোঁ বুলি ক'ম আৰু কেমেৰাটো ইয়াতে মই লুকাই থৈছোঁ। পেণ্টটো বিচাৰি পালে বাথৰুমত, আকৌ মই টানিলৈ গুচি আহিলোঁ পেণ্টটো। আমাৰ ভাত বাঢ়িছে, ভাত বাঢ়িছে, দেখা নাই নেকি? এয়া গা পা ধুলোঁ, ভাত খালোঁ, সিও খালে, ময়ো খালোঁ, মাহঁতো খালে, তাত গা ধুলোঁ, ফ্ৰেছ হ'লোঁ। তাৰপিছত এতিয়া মই শুম, সি আছে কিবা কিবি কৰি, কিবা অকণমান লেপটপত কিবা কাম আছে, তাৰপিছত মই শুম। এনেই আমি এনেকৈ শুওঁ
সি ইয়াতে শুয়ে মই ইয়াতে শুব, আজি মই এনেকৈ শুই থাকোঁ, সি অহাৰ পিছততো কি ৰিয়েকশ্যন দিয়ে চাওঁ আৰু মই এনেকৈ শু। তো কেমেৰাটো ক'ত লগাম, কেমেৰাটোৰ মানে এটা প্ৰব্লেম, মানে সি দেখা নাপালেই হ'ল। হাঁহি উঠে এইবোৰ কৰিলে। মোৰ লাইট নহলে অকলে ভয় লাগে নহয় তুমি নাথাকিলে। সি সেইটো ৰুমত মানে গেষ্ট ৰুমত শুই আছে, বেয়াও লাগে। পানী লৈ আহিম মই, কেনেকৈ শুই আছে জানে। শুই আছে তাত, তেনেকৈ দুপনি আহি যাব তাতকৈ, ইয়াতে মাতি আনো তাত শুবলৈ। তাৰপিছত কি কৈ চাওঁ, কেমেৰাটো থৈ চাওঁ, লৈ গ'লে গম পাই যাব। তো হি গাইজ, গুড মৰ্ণিং। এতিয়া কি খাইছোঁ জানেনে আমি? আনাৰস। আনাৰসটো দিছিল আমাৰ ভাড়া ঘৰৰ আংকেল এজনে, কোনটো মিঠা ধুনীয়া পৰহে দিছিল, কাটিছোঁ আজি অকণমান গেলগেলীয়া হৈ গৈছে। দিয়ে এতিয়া ব্ৰেকফাষ্ট কৰি বাহিৰত বহি আছে আৰু মই যাওঁ অকণমান নাটকটো আৰম্ভ কৰোঁ। মানে আজি কেমেৰা ধৰাৰ কাৰণে কোনো নাই, সৰু অফিচত গৈছে, তো ফোনটো মোৰ হাততে নিব লাগিব, বেলেগ ব্লগ বনাই থকা টাইপ দেখাব লাগিব। আগফালে বহি আছে, আজিকালি পুৰা বতৰটো শুকান শুকান হৈ গৈছে ন গাইজ। এই কি খাই আছা, কৰো কৰে হেলথৰ কাৰণে বেয়া হয়, দেখিছে এইবিলাক খাই থাকে আৰু এনে মোহলে কৈ থাকে এইটো নাখাবা সেইটো নাখাবা বেয়া। চাওঁ কি খাই থাকা, তুমি কিয় খোৱা বেয়া বোলে, চাওঁ মই চাম সেই নাখাওঁ নহয়। হেৰি পৰিলে তাবোলৰ ঢেকোনা, এইবিলাক বেয়া নাখাবা হেলথৰ কাৰণে। হ'ব হ'ব থৈ দিয়া, স্কিনটো একদম বেয়া হৈছে যে, ফাউণ্ডেশ্যন লগোৱা নাই নেকি? ই ৰাতিপুৱাৰ পৰা ফাউণ্ডেশ্যন লগাই থাকে গাইজ, ৰাতিপুৱা শুই উঠিব ক্ৰীম লগাব ফাউণ্ডেশ্যন লগাব, ময়ে নলগাওঁ এইবিলাক মানে ক্ৰীম চ্ৰীম। অঁ ৰাতিপুৱা দেখোন লগোৱা, ইয়াৰ বোলে সেইটো আগৰে পুৰণি অভ্যাস বোলে, সেইটো আগৰ পৰা লগাই থাকে ফাউণ্ডেশ্যন। এইখন কিয় এনেকুৱা, কি হ'ল মুখখন
হ'ব দিছে কি জানি বাবু ফুলা কি ফাউন্ডেশন লগাই থাকা যোৱা বোলে ফুলা কি শুনা বলে আহা এনে কৈছো দেই এইটো একো ফাউণ্ডেশ্যন নলগায় মই কেতিয়াবা ক্ৰীম লগাই দিব গ'লেও নলগায় মানে এনে নৰ্মেল ময়শ্চাৰাইজাৰ লগায় আৰু তো সেয়াই কেনেকুৱা লাগে বকৰা বনাই থাকা মজা তো সেয়াই গাইছ আজি ভিডিঅ'টো যদি ভাল লাগিলে লাইক এটা কৰি দিব ইনষ্টাগ্ৰামত মই হৈছোঁ গ্লেম গাৰ্ল দৰ্শনা কি হৈছে কি নহৈছে নাজানো জাষ্ট এনে কৰিবৰ কাৰণে ট্ৰাই কৰিছোঁ যিহেতু আপোনালোকে কৈ থাকে দিদাৰ লগত প্ৰেংক কৰিব তো বাই নেক্সট ভিডিঅ'ত লগ পাম ইনষ্টাগ্ৰামত মই হৈছোঁ গ্লেম গাৰ্ল দৰ্শনা